নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ এ টু জেড আসামিছৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, অভিনেত্রী আইমি বৰুৱাই দিলে এটি নতুন আপডেট। কিনো এই আপডেটটি জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু আমাৰ চেনেলৰ ভিডিঅ'সমূহ যদি চাই ভাল লাগে ভিডিঅ'সমূহত এটাকৈ লাইক কৰি চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। বন্ধু বান্ধৱীসকল, অভিনেত্রী আইমি বৰুৱাৰ তেখেতৰ পুত্ৰই পবিত্ৰ ডিম্বকেশ্বৰ মন্দিৰত তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব লগা নাৰায়ণ নাগ বলি পূজাত প্ৰথম দিনটোতে পূজাৰ বিধি অনুসৰি নাছিকৰ বিখ্যাত কুম্ভমেলা কুণ্ডত কেনেদৰে পূজা অৰ্চনা কৰিলে আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে চাওঁ আহকচোন। Thank you.